আপোনালোক আটাইলৈ শুভ সন্ধিয়া। IKF-ৰ তৰফৰ পৰা ভাৰতৰ বিভিন্ন কোণৰ পৰা এই অনুষ্ঠানত যোগদান কৰা সকলোলৈ উষ্ম আদৰণি। উত্তৰ পূৰ্বাঞ্চলৰ বিবেকশালা গ্ৰীষ্মকালীন শিবিৰৰ সমাপন সমাৰোহলৈ আপোনালোক সকলোকে স্বাগতম জনাবলৈ পাই IQF অধিক গৌৰৱান্বিত অনুভৱ কৰিছে, আনন্দিত অনুভৱ কৰিছে। বন্ধুসকল, আজি আমাৰ মাজত আমাৰ অতিথিসকল আছে। আপোনালোকে আপোনাৰ স্ক্ৰীনত দেখিবলৈ পাইছে অসমৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ ৰাজ্যিক কৰ্কট প্ৰতিষ্ঠানৰ সাৰ্জিকেল অনকলজিৰ অধ্যাপক আৰু HOD ডক্টৰ ভৱেশ কুমাৰ দাস। তেখেতৰ উপস্থিতিত আমি যথেষ্ট সন্মান বোধ কৰিছো। Our heartiest welcome to you, sir. লগতে আমি সঁচাকৈয়ে গৌৰৱান্বিত যে আজি আমাৰ মাজত আৰু এজন খ্যাতিমান ব্যক্তি উপস্থিত আছে। শ্ৰদ্ধেয় স্বামী ভদ্ৰেশানন্দজী মহাৰাজ, তেখেত ফিজিৰ ৰামকৃষ্ণ মিছনৰ সভাপতি।
Our heartiest welcome to you, Maharaj. ইয়াৰ লগতে এজন উৎকৃষ্ট শিক্ষাবিদ শ্ৰী অনুপ সোনাৰ আমাৰ মাজত উপস্থিত থকাটো আমাৰ বাবে এক গৌৰৱৰ বিষয়। তেওঁ অসমৰ কাজল গাঁৱৰ বিবেকানন্দ কেন্দ্ৰ বিদ্যালয়ৰ অধ্যক্ষ। Our heartiest welcome to you, sir. আমাৰ মাজত IQFৰ বোৰ্ডৰ সদস্য প্ৰফেসৰ SK Palhan Saru উপস্থিত আছে। A very warm welcome to you, sir. বন্ধুসকল, আজিৰ এই অনুষ্ঠানত আমি বহুতো শিক্ষাবিদ আৰু অভিভাৱকসকলক ছাত্ৰ-ছাত্ৰীসকলৰ সৈতে যোগদান কৰা দেখি আনন্দিত অনুভৱ কৰিছো, আনন্দিত হৈছো। On behalf of IQF, we extend our warm welcome to all of you. মৰমৰ বন্ধুসকল, আহক আমি সকলোৱে একত্ৰিত হৈ উপনিষদৰ মন্ত্ৰোচ্চাৰণৰ জৰিয়তে ঈশ্বৰৰ আশীৰ্বাদ গ্ৰহণ কৰো। মই সকলো অতিথি আৰু অংশগ্ৰহণকাৰীক অনুগ্ৰহ কৰি এই পবিত্ৰ অনুষ্ঠানত আমাৰ সৈতে যোগদান কৰিবলৈ অনুৰোধ জনালো। Let's take the blessing of the divine through the Shanti mantra. Sahana bhavato, sahanau bhunaktu, sahaviryam karavamahai, tejasvinavadhitamastu ma vidvishavahai. Om Shanti Shanti Shanti. Hari Om. Shanno mitrasham varunaha, shanno bhavatvaryama, shanna indro brihaspatihi, shanno vishnururukramaha, namo brahmane, namaste vayo, tvameva pratyaksham brahmasi, tvameva pratyaksham brahma vadishyami, ridam vadishyami, satyam vadishyami, tanmamavatu, tadbhaktaramavatu, avatu mam, avatu bhaktaram. Om Shanti Shanti Shanti. Hari Om. Bhadram karnebhih shrunuyama devaः, bhadram pashyemakshabhiryajatraः, sthirairangaistुष्टुवागुंसस्तनूभिः, व्यशेम देवहितं यदायुः, स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते, पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। স্বামী বিবেকানন্দই এক ব্যাপক শিক্ষা ব্যৱস্থাৰ
পোষকতা কৰিছিল যিটো দৃষ্টিভংগী আৰু প্ৰকৃতিৰ ফালেৰে ভিতৰৰ পৰা বাহিৰলৈ বিকশিত হয় যাৰ জৰিয়তে জীৱনত চৰিত্ৰৰ ফলপ্ৰসূতা আৰু সমন্বয়ৰ সৈতে সংযুক্ত মনৰ শক্তিসমূহে দক্ষতা আৰু যোগ্যতাৰ সৃষ্টি কৰিব বিবেকশালাৰ উদ্দেশ্য আছিল প্ৰতিজন শিশুক তেওঁলোকৰ আভ্যন্তৰীণ মূল্যবোধ আৰু বিশ্বাসৰ লগতে তেওঁলোকৰ বাহ্যিক ব্যক্তিত্বক সন্মান জনাই এক উপযুক্ত ব্যক্তিত্বলৈ গঢ় দিয়া এই 10 দিনীয়া কাৰ্যসূচীত শিশুসকলক সফলতা সুখ সন্তুষ্টি আৰু সেৱামূলক জীৱন যাপন কৰিবলৈ নিজৰ শ্ৰেষ্ঠ ব্যক্তিত্ব বিচাৰি উলিওৱাৰ পথ প্ৰদৰ্শন কৰিবলৈ প্ৰয়াস কৰা হৈছে Let us now watch a brief audiovisual that captures the activities of the summer camp. আচার্য বিবেকশালা মানে विवेक विद्यालय सर सही गलत का ज्ञान अच्छा सही गलत का ज्ञान वाओ इतना गुड তাৰপিছত বৌদ্ধিক আধ্যাত্মিক আবেগিক সকলো অল ৰাউন্ড ডেভেলপমেন্ট ইয়াত আমাৰ ডেফিনেটলি হ'ব আৰু ইয়াত ডেফিনেটলি আমি আনন্দ কৰিম মনোৰঞ্জন কৰিম যেহেতু সামাৰ ক্যাম্প হয় গ্ৰীষ্মকালীন শিবিৰ হয় আৰু সেইটোৰ কাৰণে এই বিবেকশালা আচ্ছা এতিয়া কোৱাচোন ठीक है चलो मैं एक सॉन्ग प्ले करने वाला हूँ सब लोग रेडी हो जाओ जिसको जैसा डांस आता है उसको वैसा करना है ठीक है मैं भी करूंगा अमल सर भी करेंगे हम सब साथ में करेंगे ओके प्यार से चुन के इन रंगों को किसी ने सजाया ये संसार स्वामी विवेकानंद ने बोला कि हमें कभी भी जेलस नहीं होना चाहिए जब हम दूसरों की उन्नति देखते हैं तो हमें भी जेलसी आती है तो वो नहीं होना चाहिए हम प्रकृत व्यक्तित्व सम्बन्धे स्वामीजीए निजेই কৈছে আমি কেতিয়াও আমি নহয় আমি আসলতে प्रकृत व्यक्तित्व लाभर চেষ্টা কৰি আছো ই অনন্ত ইয়ে মানুহৰ প্ৰকৃত স্বৰূপ ৰশ্মি চৌদিশে বিয়পি যায় ঠিক তেনেদৰে আমাৰ মনৰ শক্তিসমূহ নানা দিশে বিয়পি যায় আৰু সেইবোৰ যেতিয়াই কেন্দ্ৰিত হ'ব তেতিয়াই সকলো বস্তু পোহৰাই তুলিব আৰু এইটোৱে হৈছে আমি জ্ঞান লাভ কৰাৰ একমাত্ৰ উপায় सुंदर दरिया सुंदर दरिया सुंदर दरिया yes ऐसे बहता जाए रे ভিতৰত শক্তি আছে অপৰন্ত শক্তি যেনেকৈ স্বামী বিবেকানন্দে কৈছিলে তো আমাৰ ভিতৰত প্ৰাণ শক্তি আছে ভাইটেল এনাৰ্জি অফ লাইফ এই প্ৰাণ শক্তিক আমি এটা দিশত নি সকলো মানে আমাৰ মনটোৰ শক্তিসমূহ তাত একগোট কৰিব লাগে এইটোৰ নাম হৈছে सर्वोत्तान भरि दुखन लग लगाए रखा पाँव को जोड़ के रखेंगे और दोनों हाथों की उंगलियां इंटरलॉक करेंगे हाथ और आंगुली बिला खास खुआए नाभि ऊपर टनेके ठुआ सर हम लोग कभी-कभी किसी ध्यान नहीं देते ना इसलिए हम लोगों का कंसंट्रेशन चला जाता है ऐसे गायब हो जाता है कंसंट्रेशन कहता है मैं थोड़ा टहल के आता हूँ तुम देखो जरा हाँ ओके हाँ सर মনৰ সজাগতাখিনিক বা ধ্যানক এইবাৰ আমি ৰাজহাড়ডালৰ সৈতে লৈ যাম হৃদয় আকাশলৈ যেতিয়া মাতৃগৰ্ভত এটি শিশু থাকে তাৰ পৰা আৰম্ভ হয় হৃদস্পন্দন হাৰ্ট বিটস ধপ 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 নেকে মাৰি থাকে ন এটা তালত এটা ৰিদমত আমার बदन बदन मेरे आबाद रहे तू
मैं जहाँ रहूं जहाँ मैं याद रहे तू ऐ वतन मेरे वतन इन शॉर्ट कब गले म्यूजिक এটা মেডিসিন হয় বুলি ক'ব পাৰি এটা মেডিসিন হয় মিউজিক আৰু মিউজিকৰ দ্বাৰা বহুত কাম কৰিব পাৰি আৰু তেৰে মনা বা লৰা মানুহৰ যে 12 বছৰ বয়সত মাতটো অলপমান চেঞ্জ হৈ যায় তেতিয়া অলপ ওপৰ স্কুলত যাব কষ্ট হয় তেতিয়া কি কৰিলে বেছি ভাল হয় প্ৰথমতে তুমি কেতিয়াও ভয়েসত ফোর্স নকৰিবা তোমাৰ কণ্ঠটো কেতিয়াও ফোর্স নকৰিবা বুজি পাইছা ন কেতিয়াও তুমি জোৰকৈ গাবলৈ চেষ্টা নকৰিবা হৰলৈ মনতে পৰে বাহৰে আখতে होगा तो थोड़ा आप उसको ड्राई होने देना उसके बाद ब्लैक यूज करना वेरी गुड नाइस वाह क्या मस्त मस्त बना दिया सबने ट्रॉपिकल बर्ड्स बन गई सबकी अभी देखो बरसात का मौसम है और ये चिड़ियाएं हमारे ट्रॉपिकल क्लब में आ गई हैं उड़ उड़ के साथ মোৰ লগত যিমান অজস্ৰ আমাৰ ভাৰতবৰ্ষৰ যিমানখিনি কৃষক আছে সেই কৃষকে ৰাতি দিন কষ্ট কৰে জানা কিয় हम लोग के छत में मैंने हम लोग ने थोड़ा प्लांटिंग किया है तो जब वहाँ पे फूल फूलते हैं ना तो सिर्फ 1-2 ही फूलते हैं फिर वो जब गिर जाते हैं तब कितने महीने बाद उगते हैं अच्छे से नहीं उगते ओके इसमें क्या है हमने गाय का गोबर और टॉप सॉइल जो ऊपर का मिट्टी है काला वाला उसको मिक्स किया है আৰু মই কিয় ভিডিঅ' বনাও কাৰণ মই ভিডিঅ' বনাই ভাল পাওঁ তোমালোকক যদি এটা কৰি ভাল পোৱা কাম কিবা দিয়ে কৰিব সেইটো যিমান টাইম হ'লেও ৰাতি 12টা বাজিলেও তুমি কৰিয়ে থাকিবা ইয়াত এই দস্ত সৰু হেতু হে দস্ত বুলি যে কয় জানো ন সকলোৱে জানে বাপৰে সকলোৱে এন্ড্ৰেছ কৰিছে তো জ্ঞান শিক্ষা নিশা বা যেনেকুৱাকে শিক্ষাগুৰুসকলে কয় তেনেকুৱাকে যোগা কৰিবা তোমালোকৰ কেতিয়াও বেমাৰ নহয় মানে যোগা কৰিলে বেমাৰ আজাৰৰ পৰা বাচি থাকিব পৰা যায় আৰু মানে মনটো শান্ত থাকে শান্ত হৈ থাকে जितने भी जंगल जितने भी पेड़ दिखता है यहाँ के जितने में ये मेरा बेटा बेटी सब लोग याद है सब लोग यही बैठे ভাৰতৰ বিভিন্ন স্কুল কলেজ ইউনিভাৰ্চিটি বিলাকত গৈ মই দেখিছো স্যাৰ মোৰ এটা প্ৰশ্ন আছিল যে মানে আপুনি যেতিয়া এতিয়া আপোনাৰ অৰণ্যখনলৈ যায় তেতিয়া তাতেতো বহুত জীৱ-জন্তু আছে যেনেকৈ বাঘ সিংহ যেনেকৈ চৰাই চিৰিকটি বহুত ধৰণৰ জীৱ-জন্তু আছে তেতিয়া আপুনি যেতিয়া অৰণ্যখনলৈ যায় তেতিয়া আপোনাৰ ভয় নালাগে নেকি যে সিহঁতে যদি আক্ৰমণ কৰে কোনো জীৱ-জন্তুৱে কোনো সাপ টেঙে মানুহক মাৰিবলৈ নাহে কুটিবলৈ নাহে কিন্তু মানুহে দৌৰি গৈ মাৰেগৈ আৰু সেইকাৰণে জীৱ-জন্তুৰ পৰা মই আজিলৈকে কোনো অপকাৰ পোৱা নাই খোৱা বস্তু খাই আৰু তাততো আৰু বেয়া পাবলৈ নাই সেইকাৰণে জীৱ-জন্তুৰ পৰা দিব লগা আমাৰ বহুত কাম আছে আমাৰ মনটো আৰু দেহটোৰ মাজত আমাৰ সিংক্ৰনাইজেশ্যন হোৱা নাই এই সিংক্ৰনাইজেশ্যন কৰিবৰ কাৰণে আমি সাধনা কৰিব লাগে প্ৰেক্টিস কৰিব লাগে तो मैंने माइंड को चूज कर लिया माइंड चूज करने के बाद एक लंबा जर्नी है माइंड का क्योंकि माइंड के लिए तो बहुत सारा मेहनत करना पड़ता है बॉडी फ्लेक्सिबिलिटी बॉडी कंट्रोल पावर ऑफ ऑब्जर्वेशन इल्यूशन इमोशन बहुत सारा काम करना पड़ता है तो हम लोग अभी भी ये एज में भी हम 5 आवर्स प्रैक्टिस करते हैं डेली सुबह हम 4 बजे उठते हमारा है ना तब तक का हम এওঁলোকেও খাইছে ফুচকা খাইছো দিয়া আৰু দিয়া যেনেকে স্বামীজীয়ে
ভয় কৰিব নালাগে কেনেকৈ শিকিলে face the brute কৈছে ভয় নকৰিবা don't run away from the monkey you face the brute হয় না and then he faced the brute so এই যে applied শিক্ষা এইটো শিক্ষা ডাঙৰ শিক্ষা এখানে আমিও আমাৰ জীৱন কালত আমি কি কৰিব লাগে আমি মহাপুৰুষৰ জীৱনী কিয় পঢ়িব লাগে যাতে মহাপুৰুষসকলৰ জীৱনীৰ পৰা আমাৰ জীৱনত আমি কি কৰিব পাৰো আৰু সেইবিলাক প্ৰয়োগ কৰিব লাগে we should try to see how we can practice them वो लोगों से मिलते थे केवल बुक स्टडी नहीं था तो उनका प्रैक्टिकल स्टडी था और इसके लिए उनको अपने देश के साथ साथ पूरे विश्व का ज्ञान था और इसके लिए जब वो अमेरिका गए ना तो एक हार्वर्ड यूनिवर्सिटी के प्रोफेसर जो थे उन्होंने बताया कि वो हमारे हार्वर्ड यूनिवर्सिटी के सारे प्रोफेसर्स को मैं एक बाजू रख दूं और दूसरी बाजू में स्वामी जी को रख दूं तो कई गुना अधिक स्वामी जी का ज्ञान है सबका मिलकर के भी जितना ज्ञान है उससे कई गुना अधिक स्वामी जी का ज्ञान था भुवन मंडले नवयुगमुदयतु सदा विवेकानन्दमयं सुविवेकमयं स्वानन्दमयम् भुवन मंडले नवयुगमुदयतु सदा विवेकानन्दमयं सुविवेकमयं स्वानन्दमयम् वह्निवायुजलबलविवर्धकं पाञ्चभौतिकं विज्ञानं सलिलनिधितलं गगनतलं करतलफलमिव कुर्वाणि दीक्षु विकीर्णं मनुजकुलमिदं दीक्षु विकीर्णं मनुजकुलमिदं घटयतु चैककुटुम्बमयं सदा विवेक গতিকে এয়া আপোনালোকে দেখিবলৈ পালে বিবেকশালাৰ এটি ঝলক বিবেকশালাৰ পিছত আমি এই কাৰ্যসূচী সফলতাৰে সম্পূৰ্ণ হোৱাৰ অন্তত আমাৰ ফালৰ পৰা সকলো অংশগ্ৰহণকাৰীকে অংশগ্ৰহণৰ প্ৰমাণপত্ৰ প্ৰদান কৰা হ'ব আৰু পুৰস্কাৰ হিচাপে আত্মবিকাশৰ ওপৰত কেইখনমান কিতাপৰ লগতে কিছুমান ফলো আপ সেশনৰ পৰিকল্পনা কৰা হ'ব আৰু সকলো অংশগ্ৰহণকাৰীক ৰেগুলাৰ মেন্টৰশিপ অৰ্থাৎ এক নিয়মীয়া পৰামৰ্শ প্ৰদান কৰা হ'ব Now, let's hear from the Vivekashala participants. What are their experiences of the journey? মই এজন কৈ তেওঁলোকৰ নাম লম আমাৰ হোষ্ট জনে তেওঁলোকক স্পটলাইটলৈ আনিব পাৰে মই প্ৰথমতে নাম লম প্ৰাপ্তি প্ৰাঙ্গনা গগৈ নমস্কাৰ আজি বিবেকশালা গ্ৰীষ্মকালীন শিবিৰৰ সমাপন সমাৰোহত উপস্থিত থকা মোৰ শ্ৰদ্ধাৰ অতিথিবৃন্দ লগতে IQF অৰ্গেনাইজেশ্যনৰ কৰ্মকৰ্তাসকল আৰু মৰমৰ বন্ধু-বান্ধৱীসকল মোৰ নাম প্ৰাপ্তি প্ৰাঙ্গনা গগৈ মই বিবেকানন্দ কেন্দ্ৰ বিদ্যালয় টিংৰাইৰ ছাত্ৰী আমি আজি বিবেকশালা গ্ৰীষ্মকালীন শিবিৰৰ অন্তিমটো দিনত উপনীত হলোহি এই শিবিৰৰ 10 দিনৰ কাৰ্যসূচীত উপস্থিত থাকি মোৰ কেনে অভিজ্ঞতা হ'ল তাকে ক'বলৈ লৈছো মই এনে অনুষ্ঠানত যোগদান কৰিবলৈ আগতে কেতিয়াও সুযোগ পোৱা নাছিলো কিন্তু এই অনুষ্ঠানটিত যোগদান কৰি মই নথৈ আনন্দিত হৈছো এই অনুষ্ঠানটিৰ পৰা মই বহুতো জ্ঞান আহৰণ কৰিবলৈ সক্ষম হলো তাৰ বাবে বিশেষভাৱে অমল ছাৰ শান্তনু ছাৰ আৰু পংকজ যোশী ছাৰৰ ওচৰত সদায় কৃতজ্ঞ হৈ ৰম তেওঁলোকে আমাক হাঁহি ধেমালি খেলা ধূলাৰ মাজেৰে
কেনেকৈ ভৱিষ্যত জীৱনত এজন পূৰ্ণ বিকশিত ব্যক্তি হ'ব পাৰি তাৰেই শিক্ষা দিলে। প্ৰতিদিনে ৰাতিপুৱাই স্বামীজীৰ এটি সুন্দৰ বাণীৰে আমি দিনটোৰ শুভাৰম্ভ কৰিছিলোঁ। ইয়াত আমি বহুতো উপকাৰী যোগাসনৰ লগতে ধ্যান কেনেকৈ কৰিব লাগে শিকিলোঁ। লগতে ছাৰসকলে আমাক আমাৰ জীৱনত আহিব লগা সমস্যাসমূহৰ লগত যুঁজি আগবাঢ়ি যাবলৈ শিকালে। লগতে আমাৰ ব্যক্তিত্ব বিকাশ কেনেকৈ কৰিব পাৰি তাৰো জ্ঞান দিলে। স্বামীজী আৰু শ্ৰীমন্ত শংকৰদেৱ আদি মহাপুৰুষসকলৰ জীৱনত ঘটা ঘটনাৱলীবোৰ বৰ ৰসালকৈ ছাৰসকলে আমাক শুনাইছিল আৰু তেওঁলোকৰ আদৰ্শৰে আগবাঢ়ি যাবলৈ আমাক অনুপ্ৰেৰণা যোগাইছিল আৰু আমাৰ জীৱনৰ প্ৰতিটো কামৰে অভ্যাসৰ কিমান প্ৰয়োজন সেয়া ভালদৰে বুজাই দিছিল। এই অনুষ্ঠানটিৰ জৰিয়তে আমি প্ৰতিদিনে একোজন বিশিষ্ট ব্যক্তিক নিচেই কাষৰ পৰা পাবলৈ সক্ষম হলো। লগতে তেওঁলোকৰ বিষয়ে বহুতো নজনা কথা জানিব পাৰিলো। শেষত IQF অৰ্গেনাইজেশ্যনলৈ পুনৰবাৰ সেৱা আগবঢ়ালো। তেওঁলোকে যাতে ভৱিষ্যতেও এনেধৰণৰ অনুষ্ঠানবোৰ পাতি আমাক উপকৃত কৰিব বুলি আশা ৰাখিলো। ধন্যবাদ IQF অৰ্গেনাইজেশ্যন। ধন্যবাদ প্ৰাপ্তি প্ৰাঙ্গনা গগৈ। তুমি তোমাৰ অনুভৱখিনি সুন্দৰকৈ ব্যক্ত কৰিছা আৰু যিসমূহ গুণ শিকিছা সেয়া ভৱিষ্যতে পালন কৰি যাবা বুলি আমি আশা ৰাখিছো। ধন্যবাদ। পৰৱৰ্তী আমাৰ ছাত্ৰ ঋতুত্তম তামুলী, তেওঁৰ অভিজ্ঞতা ক'ব। সকলোকে প্ৰণাম। মোৰ নাম শ্ৰী ঋতুত্তম তামুলী। মই শংকৰদেৱ বিদ্যানিকেতন বিষ্ণুপথৰ ৭ম শ্ৰেণীৰ ছাত্ৰ। আজি এই অনুষ্ঠানত উপস্থিত থকা সকলোলৈ মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো আৰু আজি এই অনুষ্ঠানত আমন্ত্ৰণ কৰি অনা শ্ৰদ্ধাৰ অতিথিবৃন্দসকলকো মোৰ ফালৰ পৰা অশেষ অশেষ কৃতজ্ঞতা বা অভিনন্দন জ্ঞাপন কৰিছো। আজি মই ইয়াতে মোৰ এই গ্ৰীষ্মকালীন শিবিৰত মোৰ যিটো অভিজ্ঞতা সেই অভিজ্ঞতাটো মই ইয়াতে ব্যক্ত কৰিবলৈ ওলাইছো। হয়, আমাৰ IQF ইণ্ডাছ কোৱালিটি ফাউণ্ডেশ্যন এই টিমটোৱে আমাৰ কাৰণে বহুত কিবা কিবি কৰিছে। মোৰ বহুত ভাল লাগিছে কাৰণ এই যিটো আমাৰ গ্ৰীষ্মকালীন শিবিৰ হ'ল, এই শিবিৰৰ পৰা মই বহুতো নজনা কথা শিকিলো। মোৰ মতে আমাৰ জীৱনৰ আমি যদি ছাকচেছ হ'ব বিচাৰো তাৰে অকল দুটাই কাৰণ আছে। দুটা কাম যদি আমি কৰো তেতিয়াহ'লে আমি ছাকচেছ হ'ব পাৰিম। ১ নম্বৰ প্ৰেক্টিচ। আমাক ছাৰহঁতে সদায় কৈয়ে থাকে যে আমি যিকোনো কামত যদি আমি পাৰফেক্ট হ'ব বিচাৰো তেতিয়াহ'লে প্ৰেক্টিচ প্ৰেক্টিচ প্ৰেক্টিচ। আমি সেইটো অভ্যাস কৰি থাকিব লাগিব, তেতিয়াহে আমি সেইটোত মানে পাৰফেক্ট হ'ব পাৰিম। আৰু ছেকেণ্ডটো হ'ল শিকা। অৰ্থাৎ আমি যিকোনো কথা শিকো আমি সদায় মন লগাই শিকিব লাগে। আমাক ছাৰহঁতে ধুনীয়াকৈ বুজায়। গতিকে আমি যদি সেইখিনি যদি শিকো আৰু যদি যিবোৰ কথা সেইবোৰ যদি আমি ভালদৰে হৃদয়ংগমন কৰি লওঁ তেতিয়াহ'লে আমি জীৱনত ছাকচেছ হ'ব পাৰিম। আমাৰ সদায় ৰাতিপুৱা য়োগা আৰু মেডিটেশ্যন হয়। য়োগা আৰু মেডিটেশ্যন কৰিলে আমাৰ শাৰীৰিক আৰু মানসিকভাৱে আমি পুৰা ষ্ট্ৰং হৈ থাকো বা আমি সুস্থ হৈ থাকো। মেডিটেশ্যন কৰিলে আমাৰ যিটো মাইণ্ড বা মানে মন, সেই মনটো স্থিৰ হৈ থাকে, সদায় শান্ত হৈ থাকে। আৰু এটা কথা যে আমি যিকোনো কাম মানে হেৰি কৰি কৰিব নালাগে, একদম লৰধৰ কৰি কৰিব নালাগে। আমি সদায় যিকোনো কাম শান্তিকে কৰিব লাগে, শান্ত মনেৰে। মেডিটেশ্যন কৰিলে এইটো লাভ আৰু আমাক ব্যায়াম কৰিলে আমি এইটো বহুত বেমাৰৰ পৰা আমি হাত সাৰিব পাৰো। আমি সদায় সদায় এজন বহুত ডাঙৰ বা এজন গেষ্ট আমাৰ লগত কথা পাতিবলৈ আমাক সুযোগ দিয়া হয়। মোৰ বহুত ভাল লাগিছে। তেওঁলোকৰ সকলৰ পৰা মই বহুতো নজনা কথা শিকিলো। আমি বহুতো নজনা কথা শিকিলো। মোৰ কথা এটাই ভাল লাগিলে যে আমাৰ ৰাতিপুৱা সদায় স্বামী বিবেকানন্দ দেৱে কোৱা কিছুমান অমৃত বচন অৰ্থাৎ বাণী, সেই বাণীবোৰ আমাক দিয়ে আৰু আমি
ক'ব লাগে এইটো মিনিংটো কি বা আমি যি বুজি পাওঁ সেইটো ক'ব লাগে তাৰ পাছত আমাক ছাৰহঁতে ধুনীয়াকৈ বুজাই দিয়ে মোৰ বহুত ভাল লাগিলে কাৰণ মোৰ এই বাণীবোৰৰ পৰা যিবোৰ কথা মই বুজিলো সেই বুজা কথাবোৰ যদি আমি যদি নিজৰ জীৱনত যদি আমি যদি প্ৰেক্টিকেলি ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে সেইবোৰৰ সহায়ত আমি মানে চাকচেছ হ'ব পাৰিম সেইবোৰ বহুত তাৰ ভিতৰত বহুতো গভীৰতাৰ ভিতৰত বহুতো মানে কথা সোমাই আছে যদি আমি সেইখিনি যদি বুজি পাওঁ তেতিয়াহ'লে বহুত ভাল হয় আৰু মই মোৰ অভিজ্ঞতা ইমানেই আছিলে ধন্যবাদ ধন্যবাদ ঋতুত্তম তুমি যিখিনি শিকিছা সেইখিনি গোটেই জীৱনত স্বামী বিবেকানন্দৰ বাণীসমূহে তোমাক প্ৰেৰণা দিছে আগুৱাই যাবা বুলি আশা কৰিলো শুভেচ্ছা থাকিল তৃতীয় আমাৰ ছাত্ৰী নিধি জিতা শৰ্মা ছাৰ শুনা পাইছে হয় কোৱা নমস্কাৰ মোৰ নাম নিধি জিতা শৰ্মা বিবেকশালাৰ ওপৰত মোৰ অভিজ্ঞতাৰ বিষয়ে দুআষাৰ ক'বলৈ ওলাইছো বিবেকশালা ইণ্ডাছ কোৱালিটি ফাউণ্ডেশ্যনে আয়োজন কৰা এই গ্ৰীষ্মকালীন শিবিৰত মই অংশগ্ৰহণ কৰি সঁচাকৈয়ে বৰ উপকৃত হৈছো প্ৰতিদিনে ৰাতিপুৱা বিবেকানন্দৰ এক মহৎ বাণীৰে যুৱ অভ্যাসেৰে আৰম্ভ হোৱা এই শিবিৰে যেন গোটেই দিনটো মোক সতেজ কৰি ৰাখে যোৱা 9 দিনে যেন জীৱনৰ বহুত কথাই শিকাইলে জীৱনৰ লক্ষ্য স্থিৰ কৰা মনটোক শক্তিৰে বান্ধি ৰখা নিজকে দক্ষতাৰে উপস্থাপন কৰা কনচেন্ট্ৰেশ্যন বঢ়োৱা নিজৰ লগতে দেশখনক ভাল পোৱা আদি সকলো শিকিলো বিবেকানন্দৰ এটা মহৎ বাণীৰ পৰা পাৰ্চনেলিটি ডেভেলপমেণ্ট পাৱাৰ অফ কনচেন্ট্ৰেশ্যন এইবোৰে এতিয়া মোৰ দৈনন্দিন জীৱনতো প্ৰভাৱ পেলাইছে আমাক সকলোৰে সাকসেসফুল পাৰ্সন হোৱাৰ কথা কয় কিন্তু তাৰ মহামন্ত্ৰ আমি এই শিবিৰতহে পালো বিবেকানন্দই কৈছিল প্ৰকৃতি সফলতাৰ প্ৰকৃত সুখৰ শ্ৰেষ্ঠ ৰহস্য হ'ল যিয়ে প্ৰতিদিন নিবিচাৰে যে যি সম্পূৰ্ণভাৱে নিস্বাৰ্থ তেওঁৱে আটাইতকৈ কৃতকাৰ্য প্ৰতিদিনে একোজন বিশিষ্ট ব্যক্তিক লগ পোৱাৰ এটা সুকীয়া অনুভৱ আমি এই শিবিৰতে পালো গীত যদি গাব বিচাৰো তাৰ সাধনা আৰু অনুশীলন কেনেদৰে কৰিম আমি জানিলো গছ বন অৰণ্য এইবোৰ যেন কিতাপৰ পৰা ওলাই আহি আমাৰ আগত সজীৱ হৈ গ'ল এই শিবিৰতে পদ্মশ্ৰী অৰণ্য মানৱ শ্ৰীযুত যাদৱ পায়েং ডাঙৰীয়াকো লগ পোৱাৰ সুযোগ পালো গছৰ বাবে ঘৰতে বনাব পৰা এবিধ মেডিচিনো বনাব শিকিলো আমি কাগজৰ পাপেট বনাব শিকিলো শংকৰ মাধৱৰ সৃষ্টি আৰু বৰগীত বিবেকানন্দৰ গুৰু আৰু তেখেতৰ জীৱন জোৰা সাধনা এইবোৰৰ বিষয়ে বিস্তাৰভাৱে জানিলো হে দোস্ত ওয়েলকাম টু মাই সেকেন্ড চ্যানেল বুলি ভিডিঅ'ত চাই থকা আমাৰ অতি মৰমৰ ডিম্ফু দাদাৰ লগত যে এনেদৰে কথাও পাতিব পাৰিম কেতিয়াও ভাবাই নাছিলো ইয়াতে শেষ নহয় আমি আমাৰ এক্টিভিটি শ্ব' কৰাৰো এক সুন্দৰ সুযোগ পালো লগতে অভিনয় আৰু মুখাভিনয়ৰ বিভিন্ন দিশৰ ওপৰতে নতুন জ্ঞান আহৰণ কৰিলো আমি এই শিবিৰতে কৈ থাকিলে শেষ নহব গতিকে একাষাৰে কৈছো এই শিবিৰ আছিল ভিন্ন শিক্ষা জ্ঞান শৈলীৰে পূৰ্ণ এটি টোপোলা এভৰিথিং আণ্ডাৰ ওৱান ৰুফ মই অশেষ ধন্যবাদ দিছো IQF-ক অনলাইনৰ যোগেদি এনে এক শিবিৰৰ আয়োজন কৰাৰ বাবে আৰু শিবিৰটো অতি সুন্দৰভাৱে পৰিচালনা কৰাৰ বাবে ধন্যবাদ নিধি জিতা শৰ্মা তোমালৈ আমাৰ ধন্যবাদ থাকিল আশা কৰো স্বামীজীৰ এই প্ৰেৰণাৰে তুমি জীৱনৰ বাট বুলিবা আমাৰ শেষৰজন
ছাত্ৰ অংকিত দত্ত। Namaste and a very good evening to all the teachers, members, and executives of IQF, respected chief guests, and all the participants from different places of Northeast present in this successful valedictory session of the online summer camp Vivekashala. It is a very great opportunity for us to be present here virtually, which was started from 17th of July and going to be end within some moments after a long journey of enjoyable 10 days. Today, on this auspicious occasion of its colorful and successful valedictory ceremony, myself, Shri Ankit Datta, student of Vivekananda Kendra Vidyalaya, Nalbari, going to share my experience and knowledge gained from Vivekashala in this special 10 days. At first, I would like to thank the Indus Quality Foundation, IQF Northeast, for organizing such an enjoyable as well as valuable summer camp for us. In these 10 days, we all are able to acquire knowledge about many important aspects of our daily life. I also thank to the dedicated teachers of IQF as they give us many useful solutions of problems and curiosity of our mind, generally in the morning sessions of this summer camp. All the morning sessions were began with a valuable and meaningful quotation of Swamiji, which will surely help us prospering in our future life to be a good human being in society. Many different skilled and famous personalities in different fields were cordially invited in the summer camp to share their experiences about their works and give us advice and solution of our curiosity as well as problems related to the relevant subject matter. Some of the very well-known and remarkable personalities famous for their own work, like Meenakshi Ba, Asthajita Ba, Dimpu Da, Krishok Samir Bordoloi sir, Padmashri Jadav Paing sir, Munmuni Paing Ba, Meera Kulkarni ma'am, Dipankar Mohanto sir, Moinul Haq sir, as well as all the teachers of Indus Quality Foundation, IQF, who benefited us with their valuable advice and experience continuously. I feel myself of yogasana, meditation, pranayama, surya namaskar, exercise, etc. Mental education in the form of art and craft, song, story, dance, some fun games, animated movies, etc. Besides these, we have also learned about the awareness of environment through plantation, about agriculture, personality development, teachings of our great and noble personalities like Swamiji, Shankar Deva, Madhav Deva, and many more. My art, which teach us to transforming silence into a power of communication, and many more. This summer camp also gives us a platform to express our talents too. Once again, I want to thank those great personalities who have come here besides of their busy schedule to encourage and share their feelings with us in different important aspects of daily life, which will definitely help us not only in our present, but also in future too. By saying these few lines, I would like to conclude my sweet memories of experience here. If I skip any point of this summer camp unwillingly, then I am nearly very sorry for that. At last, I just want to request Indus Quality Foundation to organize camps in offline mode in future, which will definitely make the journey more enjoyable and fruitful. With these expectations, I want to conclude here. Once again, thank you and have a very good time to all. Pranam.
Thank you, Ankit Datta. Thank you very much. এতিয়া আমাৰ অতিথিৰ পৰিচয়ৰ সময় আহি পৰিছে। মই পৰিচয় কৰাই দিব ওলাইছো। Professor S.K. Palhan sir, IQFৰ boardৰ সদস্য। তেওঁ Great Lakes Institute of Management, Gurgaon আৰু Shri Sringeri Sharada Institute of Management, Bokhanta Bihar, দিল্লীৰ প্ৰতিষ্ঠাপক সঞ্চালক, ফাউণ্ডাৰ ডিৰেক্টৰ। তেওঁ পূৰ্বতে ভাৰত চৰকাৰৰ উদ্যোগ মন্ত্ৰালয়ৰ ঔদ্যোগিক উপদেষ্টা আছিল। তেওঁ স্নাতকোত্তৰ ব্যৱস্থাপনা শিক্ষাৰ্থীসকলক উৎপাদন আৰু সঞ্চালন ব্যৱস্থাপনা, প্ৰকল্প ব্যৱস্থাপনা, সৃজনশীলতা আৰু দল নিৰ্মাণ, উদ্যোগ প্ৰযুক্তি ব্যৱস্থাপনা আৰু ব্যৱসায় নৈতিকতা আৰু কৰ্মযোগৰ পাঠ্যক্ৰম শিকাইছে। তেওঁ 2016 চনত ষ্টাৰ্লিং পাব্লিশ্বাৰ্ছৰ দ্বাৰা প্ৰকাশিত সেল্ফ ইফেক্টিভনেছ দ্য পাৱাৰ অফ মেডিটেশ্যনৰ লেখক। ছাৰে IIT খড়গপুৰৰ পৰা ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং আৰু তাৰ পাছত FMS দিল্লী বিশ্ববিদ্যালয়ৰ পৰা MBA কৰিছে আৰু তেওঁ নেদাৰলেণ্ডত ঔদ্যোগিক ব্যৱস্থাপনা ইণ্ডাষ্ট্ৰিয়েল মেনেজমেণ্টত উন্নত প্ৰশিক্ষণ লৈছিল। May I now request sir to address this august audience. Respected Swami Vivekananda ji, Shri Anurup Sarkar, and dear participants of the Vivekashala. It was a great experience to listen to the activities done by the students and how they have enjoyed the whole activities. I understand that participants had a really great opportunity to learn the teachings of Swami Vivekananda in a very simple language by very good teachers. And as the students mentioned, the highlights were really the meditation, yoga, and there were a lot of joyful activities. That means you went through the arts, crafts, music, and dance also. In my opinion, one of the most important aspect of this workshop, this particular meeting, was interaction with the highly inspired people. Especially the interaction with the people like, let's say, the Jada Payang, the forest man. That means these are the people who give you inspiration. That means even as a single person, you can do a lot. As Swami said many times, human potential is infinite, and never underestimate yourself. IQF has been doing similar programs, offline as well as mostly offline in the past, in the other parts of the country. But I'm happy the program done in the Assam area this time, in the Northeast, has got the local flavor in a very big way. This was a great achievement by the team which conducted the program. And such programs can be life-changing for the young minds, because you actually experience for a long time and you listen to the various people with a great attention. And after all the learnings, the real essence is in implementation. After 10 days, whatever you learned, now it's the time to implement it. And the implementation starts now onwards. That's the real purpose of this particular programs. That means the things that you learn in various aspects, try to implement in your daily life.
Indus Quality Foundation, Q stands for quality. And we were very clear right from the beginning. We were talking about the quality of the mind, the values in the persons, how they can be more effective. So the stress of all the program has been on development of individual youngsters. I am confident that the participants would have realized the importance of values in life, because Swamiji teachings were repeated again and again to make an impact on the young minds. And I'm happy that from the feedback received from the participant, they really enjoyed the program also. There are a variety of programs which I liked very much. I would like to thank the teachers and the parents of the schools to encourage their children to take part in this Vivekashala. And these children have taken the road less traveled. Because these days, the stress is more on the conventional learnings. The value-based learning, which has been imparted in this particular program, has been really very good. A special thanks to Debajit and his team, who brought a real local flavor of the area in a beautiful way. And I wish all the participants a very happy and healthy life, and try implementing whatever we have learned. Thank you. ধন্যবাদ স্যার, আপোনাৰ জ্ঞানেৰে ভৰা হাৰুৱা কথাবোৰ শ্বেয়াৰ কৰাৰ বাবে আপোনালৈ আমি অশেষ ধন্যবাদ জনালো। Thank you for sharing your knowledgeable words. Thank you, sir. এতিয়া আমি মহাৰাজৰ সৈতে চিনাকি হোৱাৰ সময়। শ্ৰদ্ধেয় স্বামী ভদ্ৰেশানন্দজী মহাৰাজ ৰামকৃষ্ণ মিছনৰ এজন সন্যাসী, যি ৰামকৃষ্ণ মিছন স্বয়ং স্বামী বিবেকানন্দ স্থাপনা কৰিছিল। মহাৰাজে মুম্বাই বিশ্ববিদ্যালয়ৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰিছে আৰু ভাৰতৰ ৰামকৃষ্ণ মিছন সেমিনাৰীত প্ৰশিক্ষণ লৈছিল। তেওঁ জানুৱাৰী 2011 পৰা জানুৱাৰী 2020 লৈ ৰামকৃষ্ণ মিছনৰ কোচিং কেন্দ্ৰৰ নেতৃত্ব দি আছিল আৰু বৰ্তমান ফেব্ৰুৱাৰী 2020 পৰা ৰামকৃষ্ণ মিছন ফিজিৰ নেতৃত্ব দি আছে। মহাৰাজে 1992 চনৰ মে মাহৰ পৰা 1995 চনৰ অক্টোবৰলৈকে গুৱাহাটীৰ ৰামকৃষ্ণ মিছনতো সেৱা আগবঢ়াইছে। মই এতিয়া মহাৰাজক অনুৰোধ কৰিম, অনুগ্ৰহ কৰি আমাক কেইষাৰমান আশীৰ্বাদৰ শব্দেৰে আশীৰ্বাদ কৰে যেন। Swamiji, your voice is... I think Swamiji is on mute. Please unmute yourself. Swamiji, are you unmuted yourself? Can the technical team help him, please? Maharaj, Pankaj, help him, please.
Swamiji, you please speak once. We will check whether we are listening or not. Oh, it's not coming. It's not coming. Yes. বিশেষ টেকনিক্যাল সমস্যাৰ বাবে স্বামীজীৰ মাতখাৰী আমাৰ কাণত আহি পৰা নাই। তেতিয়ালৈকে মই আমাৰ Yes, now connecting to the audio. Yes, now it is connecting. Yes, Swamiji. Now I think you are connected. Oh no, it's connecting. Yes, now unmute yourself, please, and bless us. Swamiji, please click on the mic button below your picture and you will unmute yourself. Below your picture, by the side of your name, there's a microphone. Just click on that. I think, Amal, there's some technical problem. Yes, sir. Let it solve and we can go to the next person in the meantime. Yes, sir, definitely. এই বিশেষ টেকনিক্যাল সমস্যাটোৰ বাবে আমি এতিয়া পৰৱৰ্তী আমাৰ অতিথিজনক পৰিচয় কৰাই দিবলৈ ওলাইছো। বন্ধুসকল, আমাৰ পৰৱৰ্তী অতিথি বক্তাজন হল এজন যুৱ আৰু গতিশীল শিক্ষাবিদ শ্ৰী অনুপ সোনাৰ। তেওঁ কাজলগাঁৱৰ বিবেকানন্দ কেন্দ্ৰ বিদ্যালয়ৰ অধ্যক্ষ। তেওঁ অৰুণাচল প্ৰদেশত জন্মগ্ৰহণ কৰিছিল আৰু তাতেই ডাঙৰ দীঘল হৈছিল। তেওঁ ৰাজীৱ গান্ধী বিশ্ববিদ্যালয় ইটানগৰৰ অধীনৰ তেজুৰ ইন্দিৰা গান্ধী চৰকাৰী মহাবিদ্যালয়ৰ পৰা শিক্ষা সমাপ্ত কৰে। তাৰ পিছত তেওঁ গুৱাহাটী বিশ্ববিদ্যালয়ৰ অন্তৰ্গত ৰঙিয়া শিক্ষক প্ৰশিক্ষণ মহাবিদ্যালয়ৰ পৰা BEd সম্পূৰ্ণ কৰে। তেওঁ 2005 চনৰ পৰা শিক্ষকতা বৃত্তিত আছে। তেওঁ 2010 চনত VKV নলবাৰীত ভূগোলৰ শিক্ষক হিচাপে যোগদান কৰিছিল। তাৰ পিছত তেওঁ 2015 চনৰ পৰা আজিলৈকে বিবেকানন্দ কেন্দ্ৰ বিদ্যালয় কাজলগাঁৱলৈ পদোন্নতি স্থানান্তৰ লাভ কৰে। যোৱা 7 বছৰ ধৰি এজন প্ৰশাসক হিচাপে তেওঁ বিদ্যালয়খনক গৌৰৱময় উচ্চতালৈ লৈ যাবলৈ আৰু শিক্ষাৰ সকলো ক্ষেত্ৰত উৎকৃষ্টতা অৰ্জন কৰিবলৈ প্ৰতিশ্ৰুতিবদ্ধ। মই শ্ৰীযুত অনুপ সোনাৰক এজন শিক্ষক আৰু এজন ৰাষ্ট্ৰ নিৰ্মাতা হিচাপে তেওঁৰ অভিজ্ঞতা আমাৰ সৈতে বিলাবলৈ অনুৰোধ জনালো। সোনাৰ স্যাৰ। Amalji, am I audible? Yes, sir. Yes, sir. Tameva mata cha pita tameva, tameva bandhu cha sakha tameva, tameva vidya dravinam tameva, tameva sarva mama deva deva, tameva sarva mama deva deva. Namaste, respected Professor S.K. Palanji, member of the board, Indus Quality Foundation, Mananiya Swami Valedictory Anand Ji, President,
Ramakrishna Mission, Fiji. Respected Dr. Dharvesh Kumar Das ji, Professor and the Head of the Department of Surgical Oncology, State Cancer Institution of Guwahati Medical College, Assam. Entire team of Indus Quality Foundation, parents, and the most important of today's program, my dear student. So Vivekashala Summer Camp, Northeast, from 17 to 27 July 2022. I expect all my students, you learn lot of things, not only the quotation of Swami Vivekananda, you have interacted with the great personal of Assam, did a lot of different activities, which is very, very important. I, being a teacher from Vivekananda Kendra Vidyalaya, Kajalgaon, I just want to share one my childhood incident. As I was not a part of Swami Vivekananda institution, especially, you know, in the school life, जब हम लोग छोटे रहते हैं, जिते आमी हरु थाकू, तो आमी आमार नतुन बছৰৰ শুভেচ্ছা জনাও আমি। We'll give greeting card to our friends, our teachers. I still remember, I generally used to write only one simple quotation. Swamiji thought that उठो जागो और तब तक मत रुको जब तक लक्ष्य की प्राप्ति ना हो जाए. So that thought really, and I used to give everyone whenever the New Year's comes in the greeting cards. So right now, slowly, when I schools, high secondary, college, then higher educations, and join teaching profession, then I realized, yes, this is a very important thing. Swami Vivekananda quote, really, it inspires us, it motivates us. So, as Amalji suggested me that Sonarji, you have to share as a principal, you have to share a few things about education. So, my dear students, education is a very important topic, yes, but it is very vast also. And education is a lifelong process. It is a lifelong process. A lifelong learning begins in childhood and continue through adult life, through formal, informal, and learning all through contexts, including family, schools, community, neighborhoods. So these are the things we have learned, educations, not only from books. If you see India is a country with a very rich and culture heritage. And if you see the numbers of great educationalists came with their individual idea and the philosophy of education to this place of education systems in a perfect frames in the 19th century. But you see, among these all educationalists, Swami Vivekananda, the 12th January 1863 to 4th July 1902, that is 39 years old. He is just like my age, right now I am. The most influenced and renowned educationist reformed the Indian education system, which is philosophical education, which include the spiritually and culturally things. So if you see the Swami Vivekananda right now, what we are giving in the schools, if you see Swami Vivekananda ideologies or view of education or education view of Swami Vivekananda, then he did not prescribe any specific curriculum. But some, he said that there should not be, syllabus should not be there, but he is giving importance to learn each and every students the culture, heritage, history, geography,
science, grammar, language, which is very, very important. And Swami Vivekananda also give importance that education must be life skill building process. It is a life skilling process. So which emphasize the physical education, a good physical, behold a good mind, it is said. So today the program is for the students. So I appeal all the students that 5 things is very, very important, my dear students. 5 things. That is 5 in our VKB is called 5-fold development. So number 1 is physical development. Number 2 is mental development. And number 3 is emotional. Number 4 is intellectuals. And number 5 is spiritual. No doubt in exam, in test, you will score good marks. But apart from this, the 5 things. Number 1, physical development. Physical development means you must be physically strong. For that, what you have to do? आपको physically strong होना है. तो उसके लिए आपको क्या करना है? प्यारे बच्चों, उसके लिए आपको अच्छा खाना खाना पड़ेगा. Healthy foods you have to take. A good sleep. Practice of yoga. Then asanas you have to do. You have to go in gyms. And Shramdan you have to do. This is very important for the physical development. Next one is the mental, right? The mental development is also very important for us. The mental development, how you will get a mental peace, because nowadays, anxieties, stress is very common nowadays. For that, the pranayam, yogasana, meditations techniques, silent for a few minutes, prayer is very, very important for mental peace. The third one is emotional development. The emotional development means you can see control over the inheritance enemies. We have to control over our inheritance enemies. What is that? That is kama, krodha, lobha, moksha. These are the very, we have to control on this. For that, what you have to do? You have to storytelling. You have to read stories. For that, dance, drama, drawing, prayer, bhajans. These are the things we should be in our home with our friends. The fourth one is intellectual development. The intellectual developments, the keen observations and listening skills is very, very important nowadays. Then you'll develop your intellectual development. For that, participation with whatever program, whatever exam, if you are going to participate or you will going to participate. For that, proper preparation is very, very important. You have to prepare systematically for your examination. I found many students during examination time, they forgot to bring geometry box, color pencil, and at the last moment, sir, I forgot. Sir, I to geometry box laane bhul gaya. So this is not a part of intellectual development. So you should take care. Reading habits. The most important thing is in intellectual development, you get through reading habits. Already Dipankar Mohantaji, in your previous session, you say we must read the life of great personalities, autobiography. We must read. And you must participate in different competitions like quiz, debate competitions, autobiography. Quiz competition, debate competitions, then science exhibitions, seminars. This type of competition you must participate. It will develop your intellectual development. The last one is the spiritual development. So nowadays we are just far from the spiritual development, which is very, very important. So that's why nowadays we lost our calm, and we should not get disturbed from the external stimuli, because nowadays we are disturbed by if someone says something, then we'll disturb for 1 week and all. So this because of what? We are far away from the spiritually developed. So for that, prayer, bhajan, meditations is very, very important. Celebration of the festivals, social works we must do.
family get together is also very, very important. Nowadays, we all are staying in the single family. So family get together, we'll sit together, we'll eat together, we'll go for outing together, sharing together. So this is very, very important. So my dear students, this is just simple advice for me, the 5-fold development. Lastly, I again thanks to the Indus Quality Foundation for giving me opportunity to be part of this program. At last, one last thought of Swami Vivekananda. अगर बदलना हो रास्ता, अगर बदलना हो रास्ते तो अपना, अगर तुम अपने रास्ते बदलो लेकिन इरादा कभी मत बदलो. स्वामी विवेकानंद ये चीजें कहा था कि अपना इरादा हमेशा एक ही रखना है लेकिन अपना रास्ता हमेशा बदलना है. तो आजकल के बच्चे लोग क्या होते हैं कि अपना इरादा जल्दी से बदल लेते हैं. तो इरादा हम लोगों को कभी बदलना नहीं है, लगने से हमारा रास्ता बदलना है. तो इसी के साथ मैं अपने सबको विराम रखता हूँ. धन्यवाद. धन्यवाद अनुप. Words এতিয়া বন্ধুসকল, এতিয়া আমাৰ আজিৰ সন্ধিয়াৰ মুখ্য অতিথিক আদৰণি জনোৱাৰ সময়. ডক্টৰ ভৱেশ কুমাৰ দাস, ঝাৰখণ্ডৰ দেওঘৰ স্থিত ৰামকৃষ্ণ মিছন বিদ্যাপীঠৰ এখেত প্ৰাক্তন শিক্ষাৰ্থী. তাৰ পৰা তেওঁ 1973 চনত উচ্চতৰ মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ. তেওঁ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ পৰা MBBS আৰু ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ৰ পৰা জেনেৰেল চাৰ্জাৰীত স্নাতকোত্তৰ মানে MS কৰিছে. অসমৰ 3খন চিকিৎসা মহাবিদ্যালয় গুৱাহাটী, ডিব্ৰুগড় আৰু শিলচৰত কাম কৰাৰ পিছত অৱশেষত মুম্বাইৰ টাটা মেমৰিয়েল চেণ্টাৰত প্ৰশিক্ষণ লাভ কৰাৰ পিছত তেওঁ সুদীৰ্ঘ 28 বছৰ ধৰি নিৰন্তৰভাৱে গুৱাহাটীৰ ডক্টৰ বি বৰুৱা কৰ্কট প্ৰতিষ্ঠানত তেওঁৰ সেৱা উৎসৰ্গা কৰে. তেওঁ ডক্টৰ বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউটৰ BBCI যাক কোৱা হয় তাৰ পৰা সাৰ্জিকেল অনকলজি বিভাগত অধ্যাপক আৰু HOD হিচাপে 60 বছৰ বয়সত অৱসৰ গ্ৰহণ কৰে আৰু বৰ্তমান ৰাজ্যিক কৰ্কট প্ৰতিষ্ঠান গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত অস্ত্ৰোপচাৰ অনকলজি বিভাগৰ অধ্যাপক আৰু মুৰব্বী হিচাপে কাম কৰি আছে. তেওঁ গুৱাহাটীৰ ৰামকৃষ্ণ মিছন আশ্ৰমৰ পৰিচালনা সমিতিৰ সদস্য. তেওঁৰ যুটীয়া সম্পাদনত এখন সামাজিক সাংস্কৃতিক আলোচনী বিবেক ভাস্কৰ প্ৰতি 3 মাহৰ মূৰে মূৰে গুৱাহাটী ৰামকৃষ্ণ মিছন আশ্ৰমৰ পৰা প্ৰকাশিত হয়. আলোচনীখনে উচ্চ মূল্য আধাৰিত সমলৰ বাবে সাধাৰণ ৰাইজৰ মাজত বিশেষকৈ বিদ্যালয় আৰু মহাবিদ্যালয়ৰ শিক্ষকসকলৰ মাজত যথেষ্ট সমাদৃত. ইয়াৰ উপৰিও ডক্টৰ দাস এজন লেখকো হয় আৰু তেওঁ অসমীয়া ভাষাত স্বামী বিবেকানন্দৰ ওপৰত এখন কিতাপো ৰচনা কৰিছে. মই এতিয়া ছাৰক অনুৰোধ কৰিব খুজিছো অনুগ্ৰহ কৰি আজিৰ এই সমাৱেশটোক আপুনি সম্বোধন কৰে যেন. নমস্কাৰ, ধন্যবাদ মৰমৰ অমল মোক পৰিচয় বা চিনাকি কৰি দিয়াৰ বাবে. Most respected
Srimad Swami Vivekananda Ji Maharaj, respected Professor S.K. Palanji, respected Sri Anup Sonarji, all the members of IQF, especially Debojit and Omar in particular, and my dear students who have been in the Zoom and who had participated in the 7-day summer camp, the teachers and the guardians, and also whoever is in the Zoom, maybe including my daughter, Pitanjali and Kasturi. So a hearty good afternoon or good evening. মই পোন প্ৰথমে সকলোকে মৰম শুভেচ্ছা প্ৰীতি আৰু শ্ৰদ্ধা জনাই এই অনুষ্ঠানত ভাগ ল'বলৈ ওলাইছো মোক যেনেকৈ চিনাই কৰি দিলে যে মই দেওঘৰ ৰামকৃষ্ণ মিছন আশ্ৰমৰ প্ৰাক্তন ছাত্ৰ মই দেওঘৰৰ ছাত্ৰ বুলি ক'বলৈ বৰ গৌৰৱ অনুভৱ কৰোঁ কাৰণ আজি মই যিটো হৈ আছো whatever I am today, this is only because of the Ramakrishna Mission Ashram. বিশেষকে মই কোন এই মইনা সকলক কৈছো ল'ৰা-ছোৱালী বা ষ্টুডেণ্ট সকলক কৈছো যে মই যেতিয়া দেওঘৰ ৰামকৃষ্ণ মিছন আশ্ৰমত যাওঁ মই কেৱল মাত্ৰ অসমীয়াহে জানো ইংলিছ জানো a girl at the gate, a gun in the box. हिंदी जानो 1 2 3 रहनमली 2 3 4 অসমীয়া অলপ জানো ঠিক তেনেকেই মই দেওঘৰ স্কুলত গুচি গলো আৰু তাৰ পৰা এনেকে থাকি মই ইংলিছ বঙালী হিন্দী বা আদি কৰি অংক গণিত বা সায়েন্স বিজ্ঞান আদি সকলো জানো এটো এই কাৰণে কৈছো যে লাগি থাকিলে আৰু নিজৰ চেষ্টা থাকিলে সব সম্ভৱপৰ যিটো ৰামকৃষ্ণ মিছন আশ্ৰমৰ সবকে শিকাইছে আৰু স্বামী বিবেকানন্দই তেওঁৰ বাণী বা তেওঁৰ জীৱনত বাৰে বাৰে কৈ আছে আৰু এটা কথা ক'বলৈ ভাল পাওঁ যে যিটো ৰামকৃষ্ণ মিছন আশ্ৰমৰ সাধু সংগ বা ৰামকৃষ্ণ মিছনৰ বিদ্যাপীঠ বিলাকৰ যিটো পৰিৱেশ সেইটো আমাৰ শিক্ষা আহৰণৰ কাৰণে অতি গুৰুত্বপূৰ্ণ আৰু অতি ভাল এটা কথা কওঁ আমি মিছনৰ স্কুলত পঢ়ি থাকোতে এটা ক্লাছলেছ সোসাইটি পাইছো ক্লাছলেছ সোসাইটি মানে আমাৰ যিজন আমাৰ এই কবলাৰ আছিলে অৰ্থাৎ কি ক'ব জোতাৰ চেণ্ডেল ব্ৰাছ যে কৰে কি কয় মুচি যিজন আছিলে তাক আমি দহৰুদা বুলি মাতো কিমান সন্মান চাওঁ দহৰুদা বুলি মাতো and our cobbler Dohruda used to have the same command on us as my secretary Maharaj or my principal used to have on us যদি আমি দৌড়াদৌড়িকে জোতাযোৰ দলিয়াই পেলাই দহৰুদা এজন ব্ৰাছ কৰি দিব দৌৰা তোৰ কি নাম কোনটো ক্লাছত তাও নামটো লিখি দেচোন নাই দহৰুদা ক্ষমা কৰিব মই আৰু কেতিয়াও এনেকৈ নকৰোঁ তো মই ভাবো আজিৰ সমাজত তেনেকুৱা এটা respect for the seniors, respect for the all people in the all walk of life. Eto amar samajor aji nai. Jitu ottonto proyojon. Etia Devojite koisile je moi Devojite kolu je moi ki kom. But then today I consider myself to be very fortunate to be a part of this function. And in fact, I am a little jealous why I could not see all the stations of this Vivekashala. Agote je amar jihokol othithi Sriman Dimpu Borwa, Padmashri Jadav Payengji, Green Commando maker Shamir Godale Sab, tar pisot
সমাজ সেৱক দীপাংকৰ মহন্তদেৱ মইদুল শব্দকক মই চিনি পাওঁ কালি যেনেকে তেওঁ পুস্কা খুৱাই দেখুৱাইছে মানে আচৰিত কথা আৰু প্ৰত্যেকৰে যিটো ক্ৰিয়েটিভ ইণ্টেলিজেন্স এইটো সুপাৰ আৰু প্ৰত্যেকেই নিজৰ নিজৰ জাগাত এটা সুপাৰ বা এটা বহুত ডাঙৰ যিটো বস্তু আমি আজিকালি অনুভৱ কৰিবলৈ টান পাওঁ মই আজিৰ উপস্থিত বা আজিৰ এই জুম মিটিঙত ভাগ লোৱা মানুহখিনিক ক'ব বিচাৰো যে চিলড্ৰেন কাক কয় মানে এই চিলড্ৰেন বুলি শব্দটোৰ অৰ্থ কি আপোনালোকে হয়তো জানে যে লেবানিজ পোয়েট খালিল জিব্ৰানৰ পোয়েটত এই মাক দেউতাকে ভগৱানক সুধিছে যে হু আৰ দ্য চিলড্ৰেন এই ল'ৰা ছোৱালীবিলাক কোন হয় তেতিয়া ভগৱানে কৈছে যে সি your children are not your children তোমাৰ ল'ৰা ছোৱালীবিলাক তোমাৰ নহয় they may come through you তোমাৰ মাজেৰে সিহঁত আহিব পাৰে কিন্তু not from you কিন্তু তোমাৰ পৰা নহয় you can house their bodies সিহঁতক তুমি খোৱা পৰা থকা মিলা সব দিব পাৰা but you cannot have their soul কিন্তু সিহঁতৰ অন্তৰটো তুমি নোপোৱা মই এইকাৰণে কৈছো যে আমি চিলড্ৰেন বিলাকৰ মানসিক অৱস্থাটো আমি বুজি পোৱাটো অত্যন্ত প্ৰয়োজন কাৰণ এই চিলড্ৰেন সকল not the small version of you বহুত ক্ষেত্ৰত দেখা যায় মাক বাপেকে কয় যে মোৰ ল'ৰা ডাক্তৰ বনাম ইঞ্জিনিয়াৰ বনাম হেৰি বনাম সেইটো কিন্তু আমি ভুল কৰোঁ কাৰণ প্ৰতিজন শিশুৰ নিজা নিজে ইমাজিনেশ্যন নিজা নিজে কল্পনা নিজা নিজে ইণ্টেলেক্ট নিজা নিজে ব্ৰেইন আৰু প্ৰতিজন শিশুৱে নিজৰ নিজৰ ঠাইত অতি সুন্দৰ অতিবাদ ঠিক যেনে এখন বাগানত প্ৰতিটো ফুলৰে ফ্ৰেগ্ৰেন্স প্ৰতিটো ফুলৰে সুগন্ধি বেলেগ বেলেগ প্ৰতিটো ফুলেই শুৱনি আপুনি কোনটো ভাল বা কোনটো বেয়া বুলি ক'ব নে ৰজনীগন্ধাটোৱে বেয়া নে ভাল নে গোলাপটোৱে ভাল নে গেন্ধাটোৱে ভাল প্ৰতিটোৰে বেলেগ বেলেগ মানে আমেজ আছে বেলেগ বেলেগ হেৰি এতিয়া আৰু এটা কথা ক'বলৈ ভাল যে আমাৰ যিটো শিক্ষা ব্যৱস্থা যিটো স্বামী বিবেকানন্দই কৈছে আৰু পাশ্চাত্য দেশৰ মই বৰ ভালকে নাজানো বাৰু এডুকেশ্যন আজিকালিতো ডাঙৰ ডাঙৰ ছাবজেক্ট কিন্তু মই যিখিনি বুজি পাইছো যে পাশ্চাত্য সমাজত ৱেষ্টাৰ্ণ ৰিলিজনে কয় যে শিক্ষাটো আমি দান কৰিব লাগে শিশুসকলৰ মনবিলাকক আমি টেবুলাৰ আশা বুলি কওঁ টেবুলাৰ আশা অৰ্থাৎ যে শিশুসকলৰ মনবিলাক একো নিলিখা ফুলেই নিচিনা তাত আমি বাৰে বাৰে আওৰা মুখস্থ কৰি কৰি টিংকল টুইংকল লিটল ষ্টাৰ হাৱাই ৱণ্ডাৰ ৱাটাৰ টিংকল টিংকল লিটল ষ্টাৰ এইবোৰ কৰি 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 আমি শিক্ষাদান কৰোঁ that is the western type of মানে এডুকেশ্যন কিন্তু স্বামীজীৰ যিটো কৈছে বা স্বামীজীৰ যিটো শিক্ষাৰ ধাৰণা যে প্ৰতিটো শিশুৱে নিজে ভিতৰৰ অন্তৰাত্মাত অনন্ত ক্ৰিয়েটিভিটি অনন্ত সৃষ্টি লৈ পেলাই আহে আমাৰ গুৰু হিচাপে শিক্ষক হিচাপে বা আমাৰ অভিভাৱক হিচাপে এটাই দায়িত্ব যে আমি প্ৰতিটো শিশুৰ অন্তৰ্নিহিত যিটো সিহঁতৰ সৃষ্টি আছে বা সৃজনী শক্তি আছে সেই শক্তিটোক অনাবৃত কৰি বুজি পাইছেনে এইটো টোটেল মেনিফেষ্টেশ্যন কৰাটোৱেই হৈছে শিক্ষাৰ মানে মেইন উদ্দেশ্য আৰু আজিকালিতো সকলো ঠাইতে এনেকুৱাই হৈছে যে টিচিং ইজ একচুৱেলি দ্য ষ্টুডেণ্ট কেন্দ্ৰিক কোনো টিচাৰে কোনো ষ্টুডেণ্টৰ মগজুত ভিতৰত সোমাই দিব নোৱাৰে যেতিয়ালৈ শিশুটোৱে বা ষ্টুডেণ্টগৰাকী নিজে বুজি পায় এটা বস্তু আহৰণ কৰে যেতিয়া তেওঁ বুজি পাব এইটোৰ মিনিঙে এইটো হ'ল যে তেওঁৰ যিটো এটা অন্ধকাৰময় এটা উৰণি আছিলে এটা জ্ঞানৰ যিটো উৰণি আছিলে সেইটো গুচি গ'ল আৰু তেওঁ শিক্ষিত হৈ গ'ল অৰ্থাৎ স্বামীজীৰ মতে হৈছে যে এডুকেশ্যন is the manifestation of total perfection that is already present in even being. So সেইটো হৈছে শিক্ষাৰ গুণ আৰু
পঢ়াশালীৰ বাহিৰতো অৰ্থাৎ পুথিগত শিক্ষাৰ বাহিৰেও আমাৰ বহুত ধৰণৰ শিক্ষা থাকে আগতে সোণাৰ চাও এইমাত্ৰ ক'লে শাৰীৰিক মানসিক বৌদ্ধিক আৰু আধ্যাত্মিক সকলো ধৰণৰ এটা শিক্ষাৰ ব্যৱস্থা বা সকলো ধৰণৰ ডেভেলপমেন্টৰ আমি ব্যৱস্থা ল'ব লাগিব ইয়াতে এটা কথা মোৰ আৰু ক'বলৈ মন গৈছে যে আমি চাওক এটা ডাঙৰ বটগছ এটা সৰু গুটিৰ পৰা হৈ কেইবা একৰো মাটি লৈ পেলাই বটগছটো মানে মাটি লৈ পেলাই বটগছডাল ডাঙৰ হয় তো কেনেকৈ ডাঙৰ হয় কাৰণ সেই গুটিটোৰ ভিতৰতেই তাৰ শক্তি আছে এই গুটিটোৰ ভিতৰতে আৰু আমাৰ প্ৰতিটো মানুহে প্ৰতিটো শিশুৱে আজি মোৰ চাই অতি ভাল লাগিছে যে সৰু সৰু অকণি ল'ৰা ছোৱালীবিলাক কিমান ধুনীয়াকৈ কথা কৈছে কিমান ধুনীয়াকৈ নিজৰ ভাৱবিলাক প্ৰকাশ কৰিব পাৰিছে এইটো সঁচাই ভাল আৰু এইটো এই বিবেকশালাৰ যিটো সংস্থা বা এইটোৰ ইণ্ডিয়ান ইণ্ডাছ ফাউণ্ডেশ্যনৰ কৰ্মকৰ্তাসকলে সদায় সদায় প্ৰশংসাৰ পাত্ৰ আৰু এটা কথা মই এই ল'ৰা ছোৱালীবিলাকক ক'ব গৈছিলোঁ শিক্ষাৰ্থীসকলক বা আমাৰ ইয়াতে ক্লাছ 4ৰ পৰা বোধহয় 8 বহুত কণ ল'ৰা ছোৱালী সিহঁতক ক'ব খুজিছোঁ যে শ্ৰদ্ধাটো বহুত ডাঙৰ বস্তু তোমালোকে শ্ৰদ্ধা কৰিব জানিব লাগিব তোমাতকৈ ডাঙৰ বয়সত ডাঙৰ মা দেউতা শিক্ষা গুৰু এইসকলক শ্ৰদ্ধা কৰিব লাগিব আৰু মানে ল'ৰা ছোৱালীবিলাকৰ উদ্দেশ্য মই ক'ব গৈছোঁ গুৰু মানে জানানে গুৰু মানে যিটো অন্ধকাৰ আছে সেই অন্ধকাৰৰ ভাৱটো আঁতৰাই যেতিয়া আমি পোহৰলৈ লৈ আহোঁ তেওঁই গুৰু তুমি জানানে যে কবিৰৰ দোহা আছে হয়তো বহুতে শুনিছে কবিৰৰ এটা দোহা আছে গুৰু গোবিন্দ दोनों खड़े काके लागू पाई बलिहारी गुरु अपनो गोविंद दियो बताए অৰ্থাৎ কবিৰে কৈছে যে আজি যদি নিজৰ শিক্ষাগুৰু টিচাৰ আৰু ভগৱান একেলগে ওচৰত তোমাৰ থিয় হয় তুমি কাক আগতে প্ৰণাম জনাবা কাক আগতে তুমি সেৱা জনাবা কবিৰে কৈছে যে তুমি আগতে নিজৰ গুৰুজনাক কৰিবা কাৰণ গুৰুজনেহে তোমাক চিনাই কৰি দিছে যে এওঁ ভগৱান সেইকাৰণে আমাৰ সমাজত গুৰুৰ স্থান আৰু গুৰুৰ শ্ৰদ্ধা কৰাৰ এইটো বহুত ওপৰত আৰু এজ এ টিচাৰ আৰু এটা কথা ক'বলৈ মই ভাল পাওঁ এজ এ টিচাৰো আমি এটা কথা জানিব লাগে যে a good teacher teaches এজন ভাল গুৰুৱে শিকায় a better teacher explain তেওঁ গোটেই কথাবিলাক খৰচি মাৰি কৈ দিয়ে and a best teacher demonstrate বুঝিলেনে a good teacher teaches a better teacher explain and the best one demonstrate best one মানে চাহ কেনেকৈ বনাব লাগে চাহপাত আমি তোমাক একদম দেখুৱাই দিব demonstrate but those are real masters যিবিলাক তাতোকে ওপৰত বেষ্টৰ ওপৰত they inspire তাহাঁতে সদায় অনুপ্ৰাণিত কৰে অনুপ্ৰেৰণা যোগায় যিটো বস্তু আমি সদায় ভাবিব লাগে তো সেইটো হৈছে গুৰুৰ দায়িত্ব আৰু গুৰু হিচাপে বা শিক্ষক হিচাপে আমি সদায় নিজৰ মনত ৰাখিব লাগে আৰু এই অকণি ল'ৰা ছোৱালীক ইমান মৰম লগা ল'ৰা ছোৱালীবিলাক কৈছোঁ যে তোমালোকৰ গাত ভগৱান আছে আৰু জানিবা উপনিষদত কৈছে যে ল'ৰা ছোৱালী এই হ'ল এই বাচ্চাবিলাক হয় কি অমৃতৰ সন্তান ইহঁত এনেই অৰ্ডিনাৰী সাধাৰণ নহয় ইহঁতক ভালকে প্ৰতিপালন কৰিলে ভালকে ইহঁতক যদি আমি তালিম দিব পাৰোঁ তে ইহঁতে এটা সুপ্ৰিম জেগাত গৈ পৌঁছিব পাৰে যিটো স্বামী বিবেকানন্দই নিজেই কৰিছে কিন্তু তাৰ বাবে আমি চেষ্টা কৰিব লাগিব স্বামী বিবেকানন্দৰ কথা বহুতে আগতে কৈছে আৰু ইমান দিনে তোমালোকে শুনিয়ে আছা স্বামী বিবেকানন্দৰ যদি জীৱনী পঢ়া বা স্বামী বিবেকানন্দৰ সৰুকালৰ যদি কথা পঢ়িবা সৰুকালৰ
দেখিবা যে স্বামী বিবেকানন্দ অতিপাত দুষ্ট আছিলে কি যে বদমাছি কৰা নাই কিন্তু তাৰ ভিতৰতে এটা কথা আছিল তেওঁ সদায় সৎ আছিল নিৰ্ভীক আছিল সাহসিক আছিল তোমালোকে জানানে যে কোনবাই কৈ দিলে যে হনুমান অমৰ হনুমান কেতিয়াও নমৰে হনুমান আজিও আমাৰ পৃথিৱীত আছে তেওঁতো কোনোবা কথা শুনিলে স্বামীজীয়ে এদিনতো স্বামীজীয়ে ঘৰত নাই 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 সন্ধিয়ালৈ তেওঁ নাই ঘৰত এই ওচৰতে এখন কল বাগান আছিলে কোনোবাই ক'লে এই তাতেই হনুমান আহি ৰাতি ফল খাব আহে তেওঁ তাতে লুকাই আছে আল্টিমেটলি মাক দেউতাকে গৈ গৈ বিচাৰি বিচাৰি তোমাৰ হনুমানক বিচৰা এই স্বামীজীক লৈ আহিছে আৰু জানানে স্বামীজীয়ে মানে নৰেন বুলি কৈছে যেতিয়া শিশুকালৰ নৰেনে এডাল সেই গছত ওলমি খুব মানে জপিয়াই মেলি থাকে তাতে এজন মালিক যিজন আৰু এই গছৰ মালিক বুঢ়া তেওঁ কয় বোলে হেৰি এই গছডালত তোমাৰ হেৰি ভূত আছে আৰু ব্ৰহ্মদত্ত আছে ব্ৰহ্মদত্তৰ তলত তেটো চেপি মাৰি পেলাব তাকে শুনিতো স্বামীজীয়ে গৈ পেলাই আকৌ গছডালত উঠি আৰু বেছিকেহে একদম গছডালৰ ডাল লৰাই লৰাই জপিয়াব ধৰিলে তেতিয়া আৰু মালিক বৃদ্ধ মালিক আহি কলে তুমি কি কৰা কৈছে মই চাইছো ৰ'বচোন ক'তনো ভূত আছে মই চাওঁ তেনেকুৱা নিৰ্ভীক হ'ব লাগিব তেনেকুৱা সৎ সাহস থাকিব লাগিব আনকি জানানে স্বামীজীৰ দেউতাকৰ ঘৰত বহু ধৰণৰ হুকা আছিলে তেওঁ বৰ সম্ভ্ৰান্ত পৰিয়ালৰ মানুহ আছিলে তেওঁ মানে বেৰিষ্টাৰ আছিলে উকিল আছিলে তেওঁৰ ঘৰত বিভিন্ন জাতৰ মানুহৰ কাৰণে বিভিন্ন ধৰণৰ হুকা আছিলে তো কথাটো আছিলে কি যে হুকাবিলাক বেলেগ বেলেগ জাতৰ মানুহৰ কাৰণে হুকাবিলাক মানে তাতে আছিলে একদিন স্বামীজীয়ে গৈ পেলাই প্ৰতিটো হুকাত একটা মাৰি পেলাই চাইছে বাপেক আহিলে তই এনেকে হুকা তই গোটেইকেইটা তাৰপিছত বাপেকক কৈছে যে তুমি যে কৈছা যে জাপ যাব মই চাওঁচোন জাপনো কেনেকে যায় এইটো হৈছে ল'ৰা ছোৱালীৰ মূল কথা তোমালোকৰ বিবেক বিবেচনা ভাল বেয়াৰ বুজাৰ শক্তি সেইখিনি প্ৰয়োজন কৰি তোমালোকে ডাঙৰ হোৱা এইটোৱে স্বামী বিবেকানন্দই বিচাৰিছে স্বামী বিবেকানন্দও নিজে বহুতবাৰ কৈছে যে অনাগত দিনত ইয়াতে বহুত বিবেকানন্দৰ জন্ম হ'ব তো আমি সদায় যাতে বিবেকানন্দৰ মানে যিটো ভাৱধাৰা বিবেকানন্দৰ যিটো আদৰ্শ আমাক দেখুৱাই গৈছে সেই আদৰ্শৰে অনুপ্ৰাণিত হৈ আমি জীৱনত যদি থাকো তেতিয়াহ'লে আমি সদায় উন্নতিৰ পৰা আৰু উন্নত থাকাত কৰিব পাৰোঁ লাষ্টত এটা কথা মই ক'ব খোজো স্বামীজীৰ এটা খুব ভাল কোটেশ্যন আছে যে ইংলিছত যদি if I am not mistaken that life is short life is short world is transient মানে জীৱনটো বহুত চমু বা ছুটি আৰু হেৰিটো বেছি স্থায়ী নহয় সকলো বস্তু অস্থায়ী he only lives who lives for others তেওঁহে আসলে জীয়াই থাকে যিগৰাকীয়ে আনৰ বাবে জীয়াই থাকে and rest all are dead than alive more dead than alive আৰু বাকিবিলাক যেন জীয়াই থাকিও মৃত এইটো কথা আমি হাৰে হিমলীয় উপলব্ধি কৰিব লাগে কাৰণ অকল নিজৰ কাৰণে যদি আমি সদায় ভাবি থাকো তেতিয়াহ'লে আমি জীৱনত কেতিয়াও উন্নতি কৰিব নোৱাৰো আৰু সমাজৰো কেতিয়াও উন্নতি নোৱাৰো জানা মোৰ স্কুলৰ যিটো মটো থাকে না স্কুলৰ সেই মটো স্কুলৰ আজি এৰাইভ এণ্ড এৱে আমি আৰু ছেক্ৰেটাৰী মহাৰাজক কওঁ আকৌ যে মহাৰাজ এখন মহারাজ যদি শুনছে আমি যাই না ফিজির মহারাজ বদ্রেশ্বর আমরা মহারাজকে গিয়ে বলি যে মহারাজ অন্য স্কুলে এত সুন্দর সুন্দর পাঁচ লাইন আমাদের কি হলো এটা এলাই জানে হয় মহারাজে হাঁহি পেলাই কয় যেতিয়া ডাঙৰ হবি তহঁতে বুজি পাবি কথাটো সত্য যে আমি সদায় নিজে ভাল হ'ব লাগে আনকো ভাল ক'ব লাগে আৰু সমাজত আমি তেতিয়াহে গোটেই সমাজৰ লগত আমি দান কৰিব লাগে নিজৰ মনটোক চেপা বা সংকীৰ্ণতাৰ মাজত ৰাখিব নালাগে মই বেছি দীঘলীয়া নকৰো তোমালোকে নিশ্চয় জানা স্বামী বিবেকানন্দই যেতিয়া
গোটেই ভাৰতবৰ্ষক ৰিপ্ৰেজেন্ট কৰি চিকাগো মহাসভাত বক্তৃতা দিলে তাক কি এটা সাধু কলে জানানে গোটেই পৃথিৱীৰ মানুহে সাধুটো শুনিলে পৃথিৱীৰ মানুহে সাধুটো ভাল বুলি কলে জানানে কি সাধু কলে তেওঁ সাধু কলে তোমাৰ এটা কুয়া আছিলে কুয়াত তোমাৰ এটা ভেকুলী থাকে তাতে আন এটা ভেকুলী কি সাগৰৰ পৰা আহি কুয়াটোত পৰি গ'ল তেতিয়া কুয়াৰ ভেকুলীটোৱে কলে যে তুমি ক'ৰ পৰা আহিলা মই সাগৰৰ পৰা আহিলো সাগৰৰ পৰা আহিলা সাগৰনো কি এটা কি বুলি কয় সাগৰৰ ভেকুলীটোৱে তাক কেনেকৈ বুজায় সাগৰ বহুত ডাঙৰ এনেকুৱা মই তোমাক বুজাব নোৱাৰিম এনেকুৱা সাগৰ বহুত ডাঙৰ জলাশয় সাগৰখন তেতিয়া সেই ভেকুলীটোৱে কুৱাৰ ভেকুলীটোৱে বুজিছে যে মোৰ এই কুৱাটোতকে ডাঙৰ নে এই বস্তুটোৱে ডাঙৰ কথা আমি সদায় নিজৰ সংকীৰ্ণতাৰ গণ্ডিৰ পৰা বাহিৰত ওলাই গৈ অপৰক হেল্প কৰিব লাগিব তেতিয়াহে আমি আসল মানৱ আসল মানুহ হ'ব পাৰিম এই পৃথিৱীত there are very many good doctors good engineers good teachers good writers but maybe very few good people আমাৰ কথাটো হৈছে কি প্ৰথমে আমি ভাল মানুহ হ'ব লাগিব তাৰ পিছতে আমি ভাল ডক্টৰ ইঞ্জিনিয়াৰ উকিল বা বেলেগ কি হ'ব কিন্তু আমি যদি চৰিত্ৰই যদি আমাৰ ভাল নহয় যেনেকৈ স্বামীজী কৈছে যে if money is lost nothing is lost if wealth is lost something is lost কিন্তু কৈছে if character is lost then everything is lost তো আমি নিজৰ চৰিত্ৰটো ভাল কৰি নিজৰটো ভাল কৰিবই লাগিব আৰু সদায় আনৰ ভালৰ কাৰণে লাগিব আমাৰ ভাৰতীয় সংস্কৃতিৰ সবতকে ডাঙৰ কথা হ'ল যে ত্যাগ শেষত মই এই সৰু অপৰাধী ল'ৰা ছোৱালীৰ কাৰণে বাচ্চাকেইটাৰ কাৰণে মই এটা অকমানকে এটা সাধু কৈ দিছো সাধুটো এনেকুৱা এই এখন জেলত এটা ৰুমত দুজন কয়দী আছিলে কয়দী দুটাৰ মানে হৈছে কি একদম হাতে ভৰি চিকলি বান্ধি দুইটা কয়দী এটা সৰু ৰুমত মানে জেলত বন্দী কৰি থৈ দিছে কিন্তু তাৰে হ'ল কি এটা কয়দী এই খিৰিকী এখনৰ ওচৰত ৰুমটোত এখন খিৰিকী থাকিব অকণি খিৰিকী তোমালোকে নিশ্চয় বুজি পাইছা খিৰিকীৰ ওচৰৰ মানে এটা কয়দী আছে আনটো মানে অলপ আঁতৰত যিটো কয়দী খিৰিকীৰ ওচৰত আছে সি ৰাতিপুৱাৰ পৰা খিৰিকীৰে জুমি চাই আৰু ইটো কয়দীক কৈ থাকিলে যে ৰাতি পুৱালে ইমান ধুনীয়া বতাহ মেলিছে বৰষুণ পৰিছে বাচ্চাবিলাক স্কুলত গৈছে বোকা হৈছে কিবা পিছলি কৰিছে খেলিছে এইবিলাক সি যেনেকে টিভি আমি চাই থাকো সি একদম ৰানিং কমেণ্ট্ৰি দি থাকে ই আৰু খুব মানে জেলাছ আৰু ই মানে ভাবে সি ইমান ফৰ্চুনেট তাৰ এখন খিৰিকী আছে মোৰতো খিৰিকী নাই ই যদি মৰে নহয় তেতিয়া মই জেইলাৰক কৈ মোৰ খিৰিকীৰ ওচৰত গৈ থাকিব পাৰিম এনেকে সি সদায় ভাবি থাকে ভাবি থাকোঁতে তাকে কালক্ৰমে কি হ'ল এদিনটো সঁচাকে এই খিৰিকীৰ ওচৰত থকা কয়দীটো মৰি থাকিল সি জেইলাৰক গৈ পেলাই কৈছে যে ছাৰ মোক আপুনি এই জাগাটো এই দৰ্জাৰ ওচৰৰ পৰা নি খিৰিকীৰ ওচৰত দিয়ক মই এটা বাহিৰৰ জগতখন চাব পাৰোঁ কয়তো হ'ব খিৰিকীৰ ওচৰত দি দিলে ৰাতিপুৱা এই খিৰিকীখন খুলি দেখে যে গোটেই খিৰিকীৰ ওচৰত প্ৰকাণ্ড এখন দেৱাল তাত বাহিৰৰ কোনো এটা টুটা এনেকে এটা পোকা পখৰাও নেদেখে অতদিনে এইজন মানুহে আনজন মানুহক ভালৰি লগাবৰ কাৰণে হ'ব মই চাগে বহুত কলো আৰু দেৱজিৎ আৰু হেৰিকে লৈ পেলাই মই আটাইকে পুনৰ মোৰ মৰম শ্ৰদ্ধা আৰু শুভেচ্ছা জনাই আজি এই মোৰ বক্তব্য মই সামৰণি মাৰিলো মোৰ আৰু অকেজন হ'ব কেতিয়াও আকৌ লগ পাম নমস্কাৰ ধন্যবাদ ডক্টৰ ভৱেশ কুমাৰ ছাৰ আপুনি গুৰু শ্ৰদ্ধা আৰু ধ্যানৰ কথা আৰু স্বামী বিবেকানন্দৰ প্ৰেৰণাদায়ী ঘটনাসমূহ ল'ৰা ছোৱালীক ছাত্ৰ ছাত্ৰীক ধুনীয়াকৈ বুজালে Maharaj is there
Pranam Maharaj. Technology sometimes can give such a hard time. মই ছাত্ৰ ছাত্ৰীসকলক কৈ দিব খুজিছো মহাৰাজ এতিয়া ফিজিত আছে আৰু তাত এতিয়া 12:30 বাজিছে ৰাতি নিশা 12:30 বাজিছে তথাপিও মহাৰাজ আমাৰ সৈতে আছে we are fortunate that you are with us now and you can give him you please give us the blessings Maharaj. Can you hear me now? Yes, sir. On yes, the Maharaj. computer or the mobile? Am I clear? Yes, yes, Maharaj, you are clear. Your audio is clear. The computer is connected. I can switch on the mobile. Yes, yes, Maharaj. Maharaj, we can't hear you. Maharaj, mobile se leave. Maharaj, yeah, we can see you. You are connected through your computer, but unfortunately, it's not working, Maharaj. So please, if you can connect using your cell phone. Am I audible? Yes, Maharaj. Yes, Maharaj. Namah Shri Yatirajaya Vivekananda Suraye Satchit Sukha Swarupaya Swami Netapaharine Om Shanti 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 Harihi Om. Is it clear? Clear, Maharaj. Okay. Most respected Professor S.K. Palan sir, respected Dr. Bhavesh Das, respected Principal Anup Sonar sir, parents, teachers, and my dear children. Namaste to all of you from Fiji. Moi etia Prakhanta Mahasagarot at the deep Fiji deshot roisu. But I mean, I've left Guwahati in 1995, so it's a long time. Ahomya pohari goisu, but still, I'll try in between. I hope you'll excuse me for the lapses in my language. So you see, today, this year is the 75th anniversary of freedom, Amrit Mahotsav. Azadi ka Amrit Mahotsav. You are the very lucky batch that is attending this particular Shibir camp to get inspiration from Swami Vivekananda, who had predicted Indian freedom 50 years before we became free. In 1947, we became free. In 1897, Swami Vivekananda had predicted our freedom. So, you see, we have got political freedom. Etia, ami, it is Rajnatik, Swadhinata Paisu. But still, we have to go a long way. We have not yet got our economic freedom. We don't have our social freedom. And unless we get these, we cannot get our spiritual freedom too. For spiritual life, we need to have a very stable, strong foundation.
Spiritual life is something that is India's greatest gift to the world. What India has found out is, who am I? This greatest discovery is made by India. And today we are under the banner here of the Indus Quality Foundation. The Indus Valley civilization, you all know, the Aryan civilization. We are proud to belong to an ancient civilization that has given the world the knowledge of the self. Who am I? Atmagyan. That has been given by India. And today we stand as the world teacher. I'm in Fiji here, a small island nation in the South Pacific. But there is a Swami Vivekananda college going on here. We have a Swami Vivekananda college with 1,060 students. And they all practice meditation. I would have shown you the pictures if the computer was right. But unfortunately, I can't show you the pictures now. We have later on, I'll send you the pictures. Devajit sir has got one of the pictures sent of a students meditating. So going back to our camp, you're very lucky that you have got this opportunity to participate in this camp at such a young age. India's economic freedom is what we are struggling for. We have got political freedom. Economic freedom will come from economic strength. The Arthik Swadhinata. Arthik Swadhinata, from that will come Hamajik Swadhinata. So what we are suffering today is because of this economic setback that we have due to different reasons. And Swami Vivekananda wanted India to again get back to its ancient glory. Swamiji had said, India will rise again, will become a great nation through the power of our youth. What we need is dynamism, strength. This is what we have been hearing, that all our speakers have talked about physical strength, mental, intellectual strength, emotional strength, moral strength, spiritual strength. So the first basic things are the physical strength, mental strength. That's intellectual and emotional. Unless we develop these strengths, we cannot move ahead. See, here you can imagine in Australia, in New Zealand, in Fiji, in so many of the specific nations, Indians have settled down and all of them are doing well in the IT, in different sectors, the doctors, medical, IT, and you'll find in education too. Indians have got that intrinsic moral and spiritual strength, which is our life blood. Swamiji says that spirituality is India's lifeblood. If we give up spirituality, India will be lost. India will perish. But if we hold on to spirituality, India will again rise back to her ancient glory. This is what we expect from our youth, from all of us. See, who is Assam? Who is Aham? Aham K? Who is Aham? Who is Bharat? Who is India? You are Aham. I am Aham. I am India. So if you become great, Aham becomes great. If you become great, India becomes great. So let us all strive to become great. And how can we become great? By developing Shakti, by developing Bhakti. We need to develop that strength of character, that strength of the spirit, Atma Shakti, Atma Bhakti. See, Ahamat, he Dukhan Bhakti Pit Ase. Ata Ase Kamakha.
Kamakya is the main Shakti Pit. Kamakya Shakti Pit, and the other one, second is the our Bhakti Pit. Bhakti Pit is the power of devotion of Shankar Dev, Madhav Dev, Damodar Dev, all our great saints who have contributed this great spiritual power. This is our strength. The strength, the Shakti Pit and the Bhakti Pit. The power of our strength, physical strength, mental strength, intellectual strength, and the power of our devotion. Devotion to our Guru, devotion to our ancestors, devotion to our great gods and goddesses, and devotion to our country, nation. So that's patriotism. Devotion to our country is patriotism. Swami Vivekananda had told Nivedita, Sister Nivedita, that if you want to serve me, love India, serve India. So Nivedita asked Swamiji, what can I do for you? And he said, love India, serve India. We are Indians, we have to love India, we have to serve India. And then alone, India will be great when we are great. So all this greatness lies in our strength. Developing that, Swamiji says, strength is life, weakness is death. Tell yourself every day, the moment you fear, you are dead. Strength is life, weakness is death. And what personality Swamiji wants us? Vivekananda wants us to have that personality by which we'll have muscles of iron and nerves of steel with gigantic intellect that nothing can resist. This is the model that Swamiji has given. So, Shrunvantu Vishwe Amritasya Putra Ayedhamani Divyani Tastu. We have got the Divya Shakti in us, the Atma Shakti in us, the strength of consciousness. Chaitanya, the Chaitanya is there in us. That is our true existence. The moment Swamiji has given us a mantra, the moment you feel you are weak, just remind yourself, I am the Atman. I am the Atman. I am the Atman. The moment you remember that you are the Atman, all weakness will vanish. All fear will vanish. When there is no fear, there is no weakness, there is strength. Everything that you do will be good. Everything that you do will be great. So from this camp, from this shibir, you have to derive that Swamiji's message of character building, man making, message of strength, and awakening ourself, Atma Shakti. So children, I pray to Swami Vivekananda, our saint, the modern saint of modern India. He is the patron saint of our Swami Vivekananda College in Fiji, that he may give us infinite strength by which we can overcome all hurdles in life and attain that greatness that he had wished us to be. All the best and namaste. Thank you, Maharaj, for blessing this ceremony and sharing your wisdom with us. Thank you so much. We all are grateful that you are connected with us at such an odd hour. In Fiji, it is night right now. We are highly grateful. Pranam, Maharaj. Etia, ami holagor horai pine agbahim. Shantanuji, moi adorani janaisu. Please, Shantanuji, for vote of thanks. Thank you, Amalji. Good evening to all of you. It is a great honor and privilege to propose word of thanks for the Vivekashala valedictory ceremony. Let me first offer my sincere gratitude to Swami Vivekananda, who without a doubt is and will be our greatest inspiration. Teachings are the foundation of Vivekashala.
Children, as we take the next step of bringing his ideals into our lives, may Swamiji now guide our life and aspiration. IQF extends a heartfelt thanks to Padma Shri Jadav Paing, Assam's YouTube sensation Dimpu Barua, agripreneur Samir Bordoloi, mime master Monyul Haq, music sensation Minakshi Kalita, and Asthajita Nanda Bordoloi, Miracle Karni Didi, and Shri Dipankar Mohanta Sir for giving our children a lifetime experience and widest possible knowledge. Our guest, Bhavesh Sir, has taken time out for us today evening in spite of his hectic schedule, just to inspire us and motivate us. So has Swami Bhadreshananji and Anup Sona Sir. Our deepest gratitude to all of you to agree to spare time for us during this valedictory ceremony. Our sincere gratitude goes to all the board members of IQF, Chairman Sir, Askipalan Sir, Director Sir, parents, teachers, and all the well-wishers for your rock-solid support and encouragement to us. And finally, IQF's true wealth, our children. Each one of you deserves a pat on the back for being devoted to this endeavor. For the past several days, this has become one family where each of us is looking forward to imbibing the teachings of our superhero, Swami Vivekananda. You have heard his stories, learned about his life, asked questions, and what not. I'm sure the fire that has been kindled in your heart by this great man will ignite your paths in the coming time. What you are carrying from this camp will help you build an inspiring and enriching life ahead. Congratulations to all of you. Friends, we have come to the conclusion of the Vivekashala Summer Camp Valedictory Ceremony program. Please rise for the national anthem. आप सभी से निवेदन है कृपया अपने स्थान पर राष्ट्रगान के लिए खड़े हो जाएं.